Namaskar. TLN News Homudar Kokok Mur E Konto Onustan Tilo Antoric Swagotom Janaisu. Itibasok Aru Zukatmok Sintar Batar Pendo Onustan, Mur Konto. As a Mur Konto Onustano, Egoraki OTT Postitasi, Zigoraki OTT Apnaloko Hokoli Borisito, Zonoprio, Monorok Sikiso, Doctor Zointo Dasar. As a Saro Kakota Hisu, Saro Tekisukota Tibule. Namaskar. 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 আমার মূল কণ্ঠ অনুষ্ঠানটোলে আপোনাক আহে স্বাগতম জনাইছো আৰু অশেষ ধন্যবাদ স্যার আপোনাৰ ব্যস্ততা সময়খিনি অলপ সময় আমাক দিয়া কাৰণে ধন্যবাদ স্যার স্যার প্ৰথমতে তো আপুনি এজন মনোৰোগ চিকিৎসক সাইকিয়াট্রিক ডক্টৰ হিচাপে পৰিচিত জনপ্ৰিয় ডক্টৰ প্ৰথমতে চিকিৎসক বুলি কলে সকলোৱেতো ৰোগৰ সংক্ৰান্তৰ কথা পাতিব বিচাৰে জানিব বিচাৰে সমিধান বিচাৰে কিন্তু আপোনাৰ স্যার চিকিৎসক আৰু এজন ব্যক্তি আছে যেগৰাকী অন্যখন পৃথিৱীৰ লগত জড়িত যিখন ছবি জগত আৰু সংগীত জগতৰ সেই জগতখনৰ বিষয়ে স্যার আপোনাৰ প্ৰথমতে শুনিব বিচাৰিম জনা হেপা আছে স্যার চিকিৎসাৰ বিষয়ে প্ৰথমতে কথা নাপাতো হয় স্যার আপোনাৰ সেইখন জগতলৈ যাব বিচাৰো যিখন জগতক আপুনি বিচৰণ কৰে স্যার ঠিক বিচৰণ কৰিবলৈ কৰো বুলি ক'ব নোৱাৰো কিন্তু বিচৰণ কৰিব বিচাৰো হয় স্যার বিচৰণ কৰিবলৈ বিচাৰো মই বিচৰণ কৰি আনন্দ পাওঁ আৰু সেই জগতখন মূলতঃ হৈছে সাহিত্য কলা সংস্কৃতি কালচাৰেল যিটো সাহিত্যৰ প্ৰতি মোৰ হয়তো স্কুলীয়া দিনৰ পৰা এটা ৰাপ আছিলে তাৰপিছতে অত্যত লিখিছিলোঁ স্কুলীয়া দিনত কলেজত গৈও যদিও সাহিত্যটো খুব বেছি ডাইমেনশ্যন বঢ়াব নোৱাৰিলোঁ তথাপিও কলেজত গৈ মই অসম মেডিকেল চিকিৎসা মহাবিদ্যালয়ৰ মই শ্ৰেষ্ঠ কবি আছিলোঁ এটা সময় তাৰপিছতে কবি সন্মিলনত ডিব্ৰুগড় ইউনিভাৰ্চিটিত মই কবি সন্মিলনক মই অসম চিকিৎসা মহাবিদ্যালয়ক মই প্ৰতিনিধিত্ব কৰিবলৈ সুযোগ পাইছিলোঁ কিন্তু সেই কবিতা সাহিত্যৰ অন্তৰালত মোৰ নাটকৰ প্ৰতি কিবা এটা দুৰ্বলতা সৰুৰ পৰা আছিল সৰুৰ পৰা আছিল স্কুলত থাকোঁতে ইমান স্কোপ পোৱা নাছিলোঁ দুই তিনিখন নিজেই খুব অপৰিপক্ক নাটক লিখি স্কুলতেই হয়তো সেইবিলাকত ভাগ লৈছিলোঁ বা নিজেই কৰাৰ আগভাগ লৈছিলোঁ কলেজতো গৈ মেডিকেল কলেজত গৈও ঠিক তেনেধৰণৰ আগভাগ লৈ প্ৰথম বছৰৰ পৰাই যেতিয়ালৈকে মেডিকেল কলেজত আছোঁ প্ৰতি বছৰে নাটকৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত থাকি আৰু অন্যান্য কলা ধৰি লওক আপোনাৰ সেই সময়ত প্ৰতি বছৰে হয় সমবেত সংগীত বিহু হুঁচৰি ইত্যাদি ইত্যাদিবিলাকৰ লগত ভাগ লৈছিলোঁ গতিকে নাটকৰ দুৰ্বলতা আৰু মোৰ কবিতা সাহিত্যৰ প্ৰতি থকা দুৰ্বলতাটো সেই তেতিয়াই ডেভেলপ হৈছিলে পিছলৈ যেতিয়া মোৰ পেছাদাৰী জীৱন আৰম্ভ হ'ল বহু কাৰণত সেই কথাবিলাক তল পৰি ৰৈছিলে আৰু সেইটো জীৱন সংগ্ৰামত কেতিয়াবা হয় মোৰ নিজৰ জীৱিকা আৰু এজন মানসিক ৰোগৰ চিকিৎসক হিচাপে নিজকে প্ৰতিষ্ঠিত কৰাৰ মোৰ যিটো সংগ্ৰাম যিহেতু মানসিক ৰোগৰ চিকিৎসা যিটো বিষয় সেই পদ্ধতি সেই বিষয়টো আজি ধৰি লওক 35-37 বছৰ আগতে প্ৰতিষ্ঠিত কৰা ইমান সহজ নাছিল তাৰ মাজত বহু কথা পিছ পৰি গৈছিল তাৰপিছত ক্ৰমান্বয়ে ক্ৰমান্বয়ে পুনৰ মই সেই নাটকৰ জগতখনলৈ অলপ অলপকৈ আহিবলৈ চেষ্টা কৰিলোঁ গুৱাহাটীত আৰু আপুনি যিটো কথা কৈছে অঁ বিচৰণ কৰিবলৈ বিচাৰোঁ মই এতিয়াও সাংঘাতিক কিবা এটা কৰি আছোঁ বুলি নকওঁ কিন্তু হয় নাটক তাৰ মাজে মাজে আপোনাৰ ভাল লগা বিষয় আপোনাৰ সেইকেইটা নাটক কলা সংস্কৃতিৰ প্ৰতি আপুনি নাটকৰ প্ৰতি দুৰ্বলতা আছে তাৰপিছত আজি যোৱা কিছু বছৰৰ পৰা বিশেষকৈ বোধ কৰোঁ আপুনি ৰাফলি ক'ব পাৰে 8-10 বছৰৰ পৰা নাটক প্ৰায় বছৰি কৰোঁ দুই তিনিটা এনেকৈ সংগঠনৰ লগত খুব জড়িত হৈ পৰিলোঁ নাট্য গোষ্ঠীৰ লগত সংগঠন নহয় নাট্য গোষ্ঠীৰ লগত আৰু ঈশ্বৰৰ কৃপাত আৰু সকলোৰে আশীৰ্বাদত কথাটো ক্ৰমান্বয়ে বাঢ়ি গৈছে তাৰপিছতে চিনেমা কৰাৰ সুযোগ পালোঁ কেইবাখনো জানু বৰুৱাই প্ৰথমতে তেখেতৰ কণিকা নামটোত সুযোগ দিলে তাৰপিছত এনেকৈ কৰি কৰি মঞ্জু বৰা নাটক কৰিলোঁ কি চিনেমা কৰিলোঁ ভাস্কৰ হাজৰিকাৰ কথানদীখন কৰিলোঁ আৰু শেহতীয়াভাৱে এই ক'ভিডৰ পিছত নাটক কৰাৰ সুযোগটো কমি আহিছিল তাৰ মাজতো নাটক কৰিছোঁ কিন্তু আৰু তাৰপিছতে এতিয়া অসমত নতুনকৈ ৱেব ছিৰিজ আৰম্ভ হৈছে আপোনালোকে গম পাইছে বুলি কৰোঁ ৱেব ছিৰিজ দুখন মই সম্পূৰ্ণ কৰিব পাৰিলোঁ চ' মোৰ সীমিত যিখিনি সময় সেই সময়খিনিৰ ভিতৰত মই ভাবোঁ মই যিমানখিনি সময় উলিয়াই এইবিলাকৰ লগত জড়িত থাকিব পাৰোঁ মই নিজকে জড়িত ৰাখিছোঁ আৰু যদি কোনোবাই মোক বিচাৰিছে মই সেই সময়খিনি দিবলৈ চেষ্টা কৰিছোঁ তাত মোৰ কোনো অন্য কোনো ধৰণৰ হেৰি নাথাকে এতিয়া স্যার আপুনি কৰি আছে নেকি এখন মই অঁ মই হেৰি শেষ কৰিলোঁ তাৰপিছত নাটকৰ কথা আহিব এতিয়া আৰু শনিবাৰেও সৰু এখন ৱেব ছিৰিজত সৰু এটা ভূমিকাত মই কৰি আহিলোঁ
মই আকৌ কৈছোঁ যে সৰু ডাঙৰ মই বিচাৰ নকৰোঁ কাৰোবাৰ কাৰোবাৰ লগত যদি ভাল লাগিছে কোনোবাই বিচাৰিছে মই আগবাঢ়ি যাবলৈ মই কোনো তাত মোৰ কোনো হেৰি নাথাকে কণ্ডিশ্যন নাথাকে ডুজ ডোজ এইবিলাক একো ডোনছ একো নাথাকে চ' এনেকৈ মই সেইবিলাক কথাত মই যিমানখিনিলৈকে এইখিনি কৰিছোঁ মই সন্তুষ্টি মই সন্তোষ এইখিনি কাম কৰি আত্মসন্তুষ্টি আপুনি পায় পায় খালি এটা এটা মনৰ ভিতৰত মনৰ ভাল লগা এটা মানে ভিতৰি ভিতৰি এটা নিজৰ ওপৰতো এটা হেৰি আছে যে বেদনা এটা আছে বুলিয়ে কওঁ যে সাংঘাতিক ধৰণৰ লিখাৰ তাৰণা এটা আছে কিন্তু কি কাৰণে ক'ব নোৱাৰোঁ যিটো ধৰণে মই পৰিকল্পনা কৰি দুই এটা কথা লিখাত মনোনিৱেশ কৰোঁ বুলি ভাবিছোঁ বা ভাবি আছিলোঁ সেইখিনি এতিয়ালৈকে ফলপ্ৰসূ হোৱা নাই বা প্ৰেক্টিকেলি মই সেইখিনি কৰিব পাৰিম সেই এটা বেদনা ব্যস্ততাৰ কাৰণে এইটো ক'ব পাৰে ডেফিনেটলি ব্যস্ততাৰ কাৰণে কিন্তু ক'ভিডৰ সময়ত সেই সময়খিনি মই লিখাত লিখিলোঁ মই হয়তো দুখন এখন নাটক লিখিলোঁ এখন নাটক এতিয়া লিখাৰ আৰম্ভণি হৈছে তাৰ মাজতে কবিতাও ওলালে কিন্তু মই ক'তো প্ৰকাশ কৰা নাই কিন্তু নাটকৰ কথা পৰিকল্পনা চলি আছে মই লিখা নাটককেইখন যদি এতিয়া যিহেতু কোভিডৰ পৰিস্থিতিটো সলনি হৈছে দ্বিতীয় নাটকখন সম্পূৰ্ণ হ'লে হ'ল সেই নাটক দুখন মই পাৰিলে দৰ্শকৰ ওচৰলৈ লৈ যাম মোৰ লগত যিখিনি নাটকৰ যিখিনি স্বনামধন্য ব্যক্তি মোৰ লগত জড়িত আছে আটাইখিনিয়ে খুব প্ৰতিষ্ঠিত সকলোৱে জানে অসমত আৰু তেখেতসকলে মোক যথেষ্ট মৰমো কৰে জ্যেষ্ঠখিনি আৰু যিখিনি মোতকৈ বয়সত সৰু তেখেতসকলে মোক মৰম কৰে চ' সেই সন্মান আৰু মৰমেৰে মই নাটক দুখন পাৰিলে লৈ যাম কিন্তু তথাপিও মই দুই এটা পৰিকল্পনা আছে খুব ডাঙৰ পৰিকল্পনা নহ'লেও দুই এটা পৰিকল্পনা আছে যি পৰিকল্পনাৰে মই এখন সুস্থ কিতাপ মই অসমৰ ৰাইজলৈ কাৰণে দিয়াৰ খুব মন আছে মোৰ বিষয়টো লৈ সৰল সহজ সৰল কিতাপ এখন কৰি উঠিব পৰা নাই পৰিকল্পনা আছে গতিকে অনাগত দিনত লিখা আৰম্ভ কৰিছেনে পৰিকল্পনা কৰিছে পৰিকল্পনা আছে ধৰি লওক আমি কওঁ বোধ কৰোঁ মোৰ যদি ধাৰণাটো ভুল হোৱা নাই সাধাৰণতে লিখা বা সৃষ্টিকামী কামত সদায় এটা ইনকিউবেশ্যন পিৰিয়ড এটা থাকে মনৰ মাজত বহুতখিনি হেৰি হৈ থাকে পিছৰখিনি ইমান ডাঙৰ কথা নহয় ইনকিউবেশ্যন পিৰিয়ডটো যদি এবাৰ হৈ গ'ল আপুনি বহি ল'ব লাগি যায় চ' মই সেই ইনকিউবেশ্যন পিৰিয়ডত আছোঁ কিতাপখনৰ লৈ কিন্তু দেৰি হৈছে মই নিজে তাৰণা ইচ্ছা আছে তাৰণাটো কিন্তু সেইটো মই তাত মই কোনো মই সেইটোত মানে কোনোবাই মোক যদি কয় যে মই বেছিকৈ এটা এটা অহংভাৱ লৈ কৈছোঁ নেকি সেইটো নহয় মই কোনো অহংভাৱ লৈ নহয় খুব সৰলভাৱে কৈছোঁ তাৰণাটো আছে কিন্তু মই কৰিব পৰা নাই সেইবাবে মোৰ এটা বেদনা আছে নাই ছাৰ নিশ্চয় কৰিব আপুনি আমি আশা ৰাখিছোঁ অপেক্ষা কৰি আছোঁ ছাৰৰ সেইখিনি আগবঢ়াত শুভেচ্ছা থাকিল ছাৰলৈ থেংক ইউ ছাৰ এতিয়া মই ৰোগৰ বিষয়টো সুধিমেই যিহেতু আপোনাৰ ওচৰত আছোঁ ৰোগৰ সংক্ৰান্তত জানিম কিন্তু এতিয়া আপোনাৰ ছাৰ শৈশৱ আৰু শৈক্ষিক জগতৰ অলপমান আপোনাৰ পৰা জানিব বিচাৰিম সেইখিনি সময়ত শৈশৱ খুব সাংঘাতিক ধৰণৰ কিবা আলোকপাত কৰিব পৰাকৈ কিবা যে অভিজ্ঞতা লাভ কৰিছিলোঁ তেনেকুৱা নহয় এখন মধ্যমীয়া পৰিয়ালত হয় ছাৰ জন্মগ্ৰহণ কৰি মোৰ দেউতা এক ব্যৱসায়ী আছিল হয় ছাৰ শিৱসাগৰত পঢ়া শুনা কৰিছিলোঁ দেউতাৰ সৰু ব্যৱসায়ৰ মাজত এক কছমপলিটান পৰিৱেশত ডাঙৰ দীঘল হয় মই যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছিলোঁ যিবিলাক মানুহৰ লগত মই উঠা বহা কৰিছিলোঁ সেইখিনি মিক্স আছে ভাষাৰ ফালৰ পৰা আৰু ধৰ্মৰ ফালৰ পৰা এণ্ড আই এনজয়ড ডেট মই এতিয়া ভাবোঁ ডেট ৱাজ এ ভেৰি ৰিচ এক্সপিৰিয়েঞ্চ মই খুব সেইটো খুব সাংঘাতিক ভাল অভিজ্ঞতা বুলি ক'ব খুজিছোঁ যে মোৰ শৈশৱকালটো বিভিন্ন ধৰণৰ ব্যক্তিৰ লগত মোৰ মানে বিভিন্ন ভাষা ভাষী হয় আৰু তেনেকুৱা ধৰণৰ পৰিৱেশতো এক আপুনি যিটো কয় মাৰ্কেট প্লেচ এটা তেনেকুৱা হেৰিতে ডাঙৰ মোৰ দোকানৰ মোৰ দেউতাৰ এখন সৰু দোকান আছিল দোকানখনৰ পিছফালেই ঘৰ আছিল মানে দোকানত পঢ়াৰ টেবুলৰ পৰা উঠি আহি কেতিয়াবা নিজেই ব্যৱসায়ত দেউতাক সহায় কৰিছিলোঁ আৰু দেউতাক সহায় কৰা আমাৰ এটা ৰুটিন আছিলেই স্কুলৰ পৰা গৈ খেলাৰ আগতে দেউতাক সহায় কৰিব লাগিব দেউতাক ভাত খাবলৈ সময় উলিয়াই দিব লাগিব দোকানখন চাফা কৰিব লাগিব পৰিষ্কাৰ কৰি ৰাখিব লাগিব দোকানখন খোলাৰ দায়িত্ব সৰুৰ পৰা মোৰে আছিল আৰু দোকানখনত খুলি মই কিতাপখন লৈ তাতে পঢ়িছিলোঁ গতিকে এক সাংঘাতিক হেৰি পৰিৱেশত ডাঙৰ দীঘল হোৱা নাছিলোঁ কিন্তু মই ভাবোঁ সেই পৰিৱেশত যিটো পৰিৱেশত ডাঙৰ দীঘল হ'লেও মোৰ মা দেউতাই সীমিত পৰিসৰৰ মাজত আমাক যিখিনি দিলে সেইখিনি মই মা দেউতাক কেতিয়াও ঘূৰাই দিব নোৱাৰিম আৰু সেইটো কাৰণে আজি মই আজি যদি সামান্যতম কিবা এটা ৰাইজৰ কাৰণে চিকিৎসক হিচাপে হওক বাকী এজন সমাজৰ প্ৰতি
দায়বদ্ধ থকা ব্যক্তি হিচাপে হওক যিখিনি কৰিব পাৰিছোঁ মই ভাবোঁ তাৰ কাৰণে মোৰ দেউতা আৰু মোৰ মা গুৰিতে তেওঁলোকৰ শিক্ষা আৰু তেওঁলোকৰ যিখিনি সংস্কাৰ মোক দি গ'ল সেইখিনি বুলি মই ভাবোঁ চহকী হৈ কওক সেইখিনি হয়নে চহকী বুলি ক'ব পাৰে সেইখিনি মানে যিমানখিনি দিছে আপোনাক দেউতাই আমাৰ সৰুতে সেইখিনি মই ভাবোঁ প্ৰত্যেক মাক দেউতাই দিয়ে প্ৰত্যেক মাক দেউতাই দিয়ে কিন্তু আৰু প্ৰত্যেকেই জীৱনত ডাঙৰ হোৱা পৰিৱেশবিলাক সা সুবিধাবিলাক বিভিন্ন ধৰণৰ মই আকৌ কৈছোঁ সেইকাৰণে শব্দ সীমিত পৰিসৰৰ মাজত সীমিত এক ব্যৱস্থাৰ মাজত এক ব্যৱসায়িক পৰিৱেশৰ মাজত ব্যৱসায়িক পৰিৱেশটো সাধাৰণতে পঢ়া শুনাৰ কাৰণে ইমান এটা হেৰি দায়বদ্ধতাখিনিও মানে দায়িত্বখিনিও সেইকাৰণে সৰুৰ পৰাই যিখিনি দায়িত্ব ঘৰুৱা দায়িত্বত সমানেই দেউতাৰ লগত যিখিনি কৰিব লাগিছিল আপোনাৰ শৈক্ষিক পৰিক্ৰমা অলপমান ক'ৰ পৰা এতিয়া বৰ্তমান কৰ্মজীৱনৰ লগত নাই মই মোৰ স্কুলীয়া শিক্ষা সাং কৰি অসম চিকিৎসা মহাবিদ্যালয় গ'লোঁ তাৰপিছতে মই এই ছাবজেক্টটো বিষয়টোৰ প্ৰতি মই আকৃষ্ট হৈ বা এটা বিশেষ কিছু পৰিক্ৰমাৰ মাজে সিদ্ধান্ত লৈ ল'লোঁ যে মই মানুহ সৰুতে চিকিৎসক হ'ম বুলি আপুনি ভাবিছিল নে এজন মোৰ সৰুৰ পৰাই সৰুতে চিকিৎসক হ'ম বুলি খুব চেতন কনচিয়াছলি ভাবিছিলোঁ নাই মই ক'ব নোৱাৰোঁ কিন্তু এইটো কথা ঠিক যে মোৰ দেউতাৰ কেইজনমান বন্ধু আছিল আটাইকেইজন বন্ধুৱে কিন্তু অসমীয়া ভাষী বন্ধু নহয় মই ব্যৱসায়িক পৰিৱেশত কিবা কাৰণে ক'ব নোৱাৰোঁ তেওঁলোকে খুব মৰম কৰিছিল মোক সাংঘাতিক ধৰণৰ মৰম কৰিছিলে মই এতিয়াও তেখেতসকলৰ কথা মোৰ মনলৈ মাজে মাজে আহে দেউতাৰ বন্ধুক মই দেউতাৰ বন্ধুসকলক যিটো হওঁ আৰু তেওঁলোকে মোক জোকাইছিল ডক্টৰ বুলি ডক্টৰ হ'ব লাগিব কিন্তু মোৰ ঘৰৰ ওচৰত আৰু এজন ব্যক্তি আছিল তেখেত অসমৰ সমাজৰ এজন এটা বেছ নাম কৰা পৰিয়ালৰ পৰিয়াল তেখেতসকলৰ ঘৰলৈ সদায় আহ যাহ আছিল কিবা হ'লেই বৰ্মা বুলি কৈছিলোঁ বৰ্মাই মোক ধৰি লওক পায়স খাবলৈ মাতে উদগনি দিয়ে আৰু সেই বৰদেউতাই মোক কিন্তু খুব এনকাৰেজ কৰিছিল খুব কৈছিল যে তুমি পঢ়া শুনাত ভাল গতিকে তুমি প্ৰশাসনিক বিষয়া হ'বলৈ চেষ্টা কৰা এই এডমিনিষ্ট্ৰেটিভ লাইনত আই এ এছ পৰীক্ষাৰ কথা কয় ধাৰণা বিশেষ নাছিল সুযোগ নাছিল বুজিও পোৱা নাছিলোঁ সেই মোৰ বৰদেউতা যিজন বৰদেউতা বুলি মাতিছিলোঁ তেখেতৰ সমাজ ব্যৱস্থাই তেখেতক সেইখিনি কোৱাত মই কিমান যে উপকাৰ মোক কৰিছিল মানে মোক মটিভেট কৰিবলৈ চেষ্টা কৰিছিল সেইখিনি কথা মই সদায় কৃতজ্ঞ হৈ থাকিম সেই বৰদেউতাৰ প্ৰতি সেই বৰমা বা সেই ঘৰখনৰ প্ৰতি এতিয়াও তেখেতসকলৰ ঘৰৰ বাকীসকলৰ বুজি কিন্তু মই কৈছোঁ যে যিটো ধৰণে মটিভেট হ'ব লাগিছিল হয়তো বা কোনোবাখিনিত কিবা এটা কথা মিছিং হৈ গ'ল যি কি নহওক এই এতিয়াও মই সেইবুলি তাত কোনো মোৰ হেৰি নাই খেদ নাই এই সফলতা আপোনাৰ আগবাঢ়ি গৈছে কাৰণ সৰুতে সেইখিনি পাইছে সকলোৰে পৰা আশীৰ্বাদ পাইছে মৰম পাইছে ছাৰ আৰু সৰুতে সেই নাটকৰ কথা লগতে কানেক্টেড মানে কি মোৰ ঘৰ মোৰ ক'লোঁ মই এটা ব্যৱসায়িক পৰিৱেশত ডাঙৰ দীঘল হৈছোঁ 8টামান বজাত সাধাৰণতে দোকানখন বন্ধ হয় পঢ়া শুনা তাৰ মাজতে হয় তাৰপিছতো হয় নহয় কেতিয়াবা মোৰ ঘৰৰ ওচৰৰ পৰা শিৱসাগৰ নাট্য মন্দিৰটো আছিল খুব বেছি দূৰত নাছিল খোজকাঢ়ি আহিব পাৰি স্কুলৰ আগেদি গ'লেও নাট্য মন্দিৰ শিৱসাগৰ নাট্য মন্দিৰ বেছ নাম কৰা সেই নাট্য মন্দিৰত বিভিন্ন ধৰণৰ নাটক হৈ থাকে আৰু স্বাভাৱিকতে সেইখিনিত মই সুযোগ পোৱাৰ কোনো কথাই নাহে কিন্তু মোৰ খুব দুৰ্বাৰ ইচ্ছা যায় যে নাটকখন কৰিব পাৰোঁ নেকি সেই ইচ্ছাটো কিন্তু বোধ কৰোঁ স্বভাৱগতভাৱে সৰুৰ পৰা আছিল কল স্কুলত মই কৈছোঁ যে নিজে লিখি পেলাই দুই এখন কৰিছিলোঁ স্কুলীয়া দিনত কিন্তু মোৰ এটা হেৰি আছিল মই বিশেষকৈ গৰমৰ দিনৰ কথা কৈছোঁ মানে গ্ৰীষ্মকালত যিহেতু মানুহ 8টা 9টা বজাতো ইমান এটা বেছি দেৰি নহয় তো মই কি কৰিছিলোঁ পঢ়াৰ মাজতে দোকান বন্ধ হ'ব হৈছে বা হেৰি হৈছে দেউতাক কৈ পেলাই মই নাট্য মন্দিৰলৈ গুচি আহি মই পিছৰ চকীকেইখনত বহি নাটকৰ ৰিহাৰ্চেল চাইছিলোঁ মই নাটকৰ ৰিহাৰ্চেল চাই খুব ভাল পাইছোঁ আৰু মই এতিয়াও নাটকৰ ৰিহাৰ্চেল চাই পেলাই খুব এনজয় কৰোঁ এইটো কাৰণেই যে নাটক এখন কৰি থাকোঁতে এজন অভিনেতা বা পৰিচালকে যেতিয়া শিকায় শিকাওঁতে এটা চৰিত্ৰৰ বিভিন্ন ধৰণৰ উপস্থাপন ঘটিব পাৰে কথাবিলাক আলোচনা হয় বিশ্লেষণ হয় এটা চৰিত্ৰৰ গতিকে সেই কথাখিনিয়ে মোক সৰুৰ পৰাই আকৃষ্ট কৰিছিল আকৌ মই নাজানো কিহৰ কাৰণে আকৃষ্ট কৰিছিল সেইকাৰণে সৰুৰ পৰাই মই মানুহৰ বিষয়ে জানিবলৈ মোৰ এটা কিউৰিয়াচিটি আছিল মানুহ এই মানুহজন ক'ৰ এই মানুহজনৰ বেকগ্ৰাউণ্ডটো কি মোৰ দোকানখন একদম কৈছোঁ বজাৰৰ মাজত আছিল গতিকে আমি দোকানৰ সন্মুখত বহি মানুহ নিৰীক্ষণ কৰাৰ সুযোগ আছিল বিভিন্ন ধৰণৰ মানুহ অনবৰতে অহা যোৱা কৰিয়েই থাকে গতিকে আমি সেই মানুহবিলাক চাওঁ মই ক'ব নোৱাৰোঁ এই মানুহজন ক'ৰ পৰা আহিছে বাৰু এটা এনেকুৱা ধৰণৰ এটা মোৰ মনত হেৰি আছিল সেইবিলাকৰ লগত মোৰ সাহিত্যৰ সৃষ্টিৰো কথা জড়িত আছে কিন্তু আকৌ কৈছোঁ লেখাটো নহ'ল কিন্তু সেই নাটক
তৰ ৰিহার্সেল সোৱা যেটো খুজো হেখিনি মই বহুতখিনি মোৰ বিষয়টো বৰ্তমান সহায় কৰিছে বুলি মই ভাবো যিসকল লোকে হেকমান নাটকৰ ৰিহার্সেল কৰিছে তেখেত অসমৰ অতি স্বনামধন্য নাট্যকৰ্মী বুলি কও কৰ মই নাম নকওঁ বৰ এটা আটাইকেইজনে খুব ভাল অতি উৎকৃষ্ট মানদণ্ডৰ নাটক কৰা লোক শিৱসাগৰ তেতিয়া আছিল আমি আমাৰ স্কুলীয়া দিনত তাৰপিছততো মই স্কুলৰ শিৱসাগৰৰ পৰা ওলাই গ'লোঁ গতিকে সেই তেখেতসকললৈও মনত পৰে কেতিয়াবা এতিয়া কিন্তু প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে তেখেতসকলে যিধৰণে নাটক পৰিচালনা কৰিছিল বা তেওঁলোকে সেই সময়ত যিসকল শিৱসাগৰত অভিনেতাও আছিল বা তেখেতসকলক মই পৰোক্ষভাৱে তেওঁলোকক লক্ষ্য কৰি তেওঁলোকক নিৰীক্ষণ কৰি যিখিনি শিকিছোঁ যিখিনি মই ভাবোঁ দেটছ কোৱাইট এগেইন খুব চহকী অভিজ্ঞতা সেইখিনি আৰু জীৱনৰ পাণ্ডুলিপি লুটিয়াই আছোঁ কাৰণ ব্যস্ততা ৰোগক লৈ ৰোগীক লৈ সেইকাৰণে সেইখিনি কথা প্ৰকাশ কৰিছে আপুনি ভাল পায় শুনিবলৈও ভাল লাগে নিশ্চয়কৈ মানুহৰ জীৱনৰ হেৰিখিনি পাণ্ডুলিপি লুটিয়াই আছোঁ আৰু বিশেষকৈ এইটো বয়সত পুৰণা কথা মনত পৰিলে ভালেই লাগে ৰোগীৰ লগতে ব্যস্ত থাকে যিহেতু সেইকাৰণে মই অলপমান জীৱনৰ পৃষ্ঠা লুটিয়াই আছোঁ পাণ্ডুলিপি ছাৰ মধুৰ স্মৃতি থাকে আমাৰ জীৱনত কৰ্ম ব্যস্ততাৰ মাজত কামৰ মাজত কিছুমান স্মৃতিয়ে মানে অগাধেবা দিয়েহে মাজত মনত পেলাই ভাল লাগে আমাৰ ৰোমাঞ্চিত হোৱা যায় তেনেকুৱা মধুৰ স্মৃতি আপোনাৰ কি মানে আহেনে কেতিয়াবা তেনেকুৱা আৰু মই কৈছোঁ যে এনেকুৱা টুকুৰা টুকুৰ টুকুৰা টুকুৰ ছবি মই তাৰে টুকুৰা টুকুৰবিলাক ক'লোৱেই যে মোৰ দেউতাৰ বন্ধুসকলে মোক মৰম কৰে মোৰ মা দেউতাই ইমান হেৰি পৰিসৰৰ মাজত যিটো ধৰণে মৰম আদৰ সাদৰেৰে আমাক ডাঙৰ দীঘল কৰিলে যিখিনি সুবিধা আমাক দিলে যাৰ কাৰণে আজি মই এইটো পৰ্যায়ত আছোঁ এইয়া শিৱসাগৰ নিচিনা চহৰ এখনত ডাঙৰ দীঘল হ'ব পাৰিলোঁ প্ৰতিটোতে সৰু সুৰাকৈ বহুত ধৰণৰ স্মৃতি আছে গতিকে আটাইবিলাক স্মৃতি মই এটা অমুক মধুৰ ঘটনা বুলি হয়তো মই আপোনাক ক'ব নোৱাৰিম বা মই ভাবোঁ সেইটো কাৰো ক্ষেত্ৰত নহয় মাত্ৰ এটা ঘটনাহে এজন মানুহৰ হ'ব পাৰে কেতিয়াবা টাৰ্ণিং পইণ্ট কিন্তু এই সকলোবিলাক জমা হৈ আছে দুখৰীয়া ছবি দুখৰীয়া ছবিখিনি আপোনাক অনুপ্ৰেৰণা যোগাই উৎসাহিত কৰে ন ছাৰ এতিয়া যিহেতু আপোনাৰ ওচৰত আছোঁ এজন চিকিৎসক প্ৰাকৃতিক ডক্টৰ এতিয়া এই বিষয়টো সুধিবই লাগিব মোৰ ফালৰ পৰা ছাৰ প্ৰথমতে প্ৰশ্ন মানসিক স্বাস্থ্য কি ছাৰ মানসিক স্বাস্থ্য আমাৰ স্বাস্থ্যৰ যিটো টোটেল যিটো পূৰ্ণাংগ সংজ্ঞা সেই সংজ্ঞাটোৰ এটা অতি গুৰুত্বপূৰ্ণ অংগ আমি যেতিয়া স্বাস্থ্য বুলি কওঁ সাধাৰণতে আমাৰ মনলৈ ধাৰণা এটা আহে স্বাস্থ্য মানে আমাৰ শৰীৰটো কিমান বেমাৰ নোহোৱাকৈ আছে অসুখ নোহোৱাকৈ আছে মই শকত আৱত হয়নে নহয় মই ওখ পাখ হয়নে নহয় এনেকুৱা ধৰণৰ ধাৰণা মোৰ শৰীৰৰ অংগ প্ৰত্যংগবিলাক খুঁত নোহোৱাকৈ আছেনে ইত্যাদি সেইটো জন্মৰ পৰা শিশু এটাৰ ওপৰত মাক দেউতাকৰ সেইটোৰ ওপৰতে ফ'কাছ হয় সাধাৰণতে কিন্তু আচলতে স্বাস্থ্যৰ যিটো সংজ্ঞা সেই সংজ্ঞাটোত কয় যে স্বাস্থ্য হৈছে শাৰীৰিক মানসিক আৰু সামাজিক সৰ্বাংগীন মংগলময় এটা ৱেলবিংটোক মই মংগলময় এটা শব্দৰে সমাৰ্থ কৰিব বিচাৰিছোঁ সৰ্বাংগীন মংগলময় এটা মাথো নিৰোগী দেহেই বা এই সময়ত কাৰোবাৰ ৰোগ নাই সেইটোৱে স্বাস্থ্যৰ প্ৰকৃত মাপকাঠি নহয় এতিয়া আমি যেতিয়া পূৰ্ণাংগৰ কথাটো কথা আহিছে মানসিক স্বাস্থ্য হৈছে মানুহৰ মই অলপ সৰলভাৱে ক'বলৈ চেষ্টা কৰিছোঁ বিজ্ঞান বাদ দিয়ক যে এজন মানুহে কেনেদৰে চিন্তা কৰে তেওঁৰ আৱেগ অনুভূতিবিলাক কেনেকুৱা ধৰণৰ তেওঁৰ বিচাৰ বিবেচনাবিলাক কেনেকুৱা ধৰণৰ তেওঁৰ স্মৃতি শক্তি কেনেকুৱা তেওঁৰ গোটেই চাৰিওদিশৰ যিখন পৃথিৱী তেওঁ পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা কেনেকৈ সেই পৃথিৱীক পাৰিপাৰ্শ্বিকতাক তেওঁ কেনেকৈ পাৰ্চিভ কৰিছে আহৰণ কৰিছে আহৰণ কৰি তাৰ যিটো সামগ্ৰিক যিটো ধাৰণা লৈ তেওঁ মনৰ জগতখনত তেওঁ এটা থোপ খোৱা এটা ধাৰণা লৈছে তাৰপিছত এই ধাৰণাখিনি কি তেনেকৈ তেওঁৰ ব্যৱহাৰ আৰু আচৰণৰ দ্বাৰা বহিঃপ্ৰকাশ ঘটাইছে এই গোটেইবিলাক কথাই এজন মানুহৰ মানসিক স্বাস্থ্যৰ কথা অৰ্থাৎ আমি মন বুলিলে মেণ্টেল ফেকাল্টিজ বুলিলে যিটো কথা বুজোঁ মেণ্টেল ফেকাল্টিজ মই কোৱা কথাখিনি পুনৰ হেৰি হ'ব ৰিপিট হ'ব তথাপিও কৈছোঁ আমাৰ থিংকিং কেপাচিটি আমাৰ ডিচিশ্যন মেকিং কেপাচিটি জাজমেণ্ট পাৰ্চেপশ্যন পাৰিপাৰ্শ্বিকতাৰ যিটো বিষয়ে ধাৰণা আৱেগ অনুভূতি ইম'শ্যনছ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কথা ইম'শ্যনছ তাৰপিছতে আপোনাৰ ইণ্টেলিজেঞ্চ আমাৰ বৌদ্ধিক দিশ আৰু বুদ্ধিৰ দিশ আমাৰ যিটো বৌদ্ধিক ধাৰণা এই গোটেইবিলাক কথা আমাৰ মেণ্টেল ফেকাল্টিজ ভিতৰত এই মেণ্টেল ফেকাল্টিয়ে সামগ্ৰিকভাৱে কাম কৰি এজন মানুহে
কেনেদরে চিন্তা করব আবেগ অনুভূতিখিনি কেনে ধরনের প্রকাশ পাব কেনে ধরনের আবেগ অনুভূতি সকল কথা আবেগ অনুভূতি মানে আপনি যানখিন বুঝে খং রাগ কামনা বাকনা ইত্যাদি মরম চেনেহ গোটেখিনি আহিব দুঃখ বেদনা কেনে নিয়ন্ত্রণের মাজত রাখব কেনে তার বহিঃপ্রকাশ ঘটাব এই গোটেখিনি কথা সামগ্রিকভাবে কেনে কোনে কন্ট্রোল করব কি হবে এই গোটেইবিলাক কথায় আমার মানসিক স্বাস্থ্যর আটাইখিনি দিক সামৰি লয় এতিয়া তাতে যদি কিবা একটা কারণ ধরে তেতিয়াহলে আমার মানসিক স্বাস্থ্য সমস্যা বলে আমি কব পার কিন্তু এই মানসিক স্বাস্থ্যক আমি যেনেকে আমার মাজত থাকা একটা মানে সর্বসাধারণের ধারণা যে স্বাস্থ্য মানে অকল দৈহিক বা শারীরিক স্বাস্থ্য তেনেকে মানসিক স্বাস্থ্য অকল বেলেগে পৃথকভাবে বিশ্লেষণ করা বিষয় নহয় দৈহিক স্বাস্থ্য মানসিক স্বাস্থ্য আৰু লগতে সমাজৰ বাকীখিনি স্বাস্থ্য সংক্রান্ত যিখিনি ঘটনা এই আটাইখিনি সামগ্রিকভাবে ললে আমি কথাটো ভালদরে বুজিব পাৰিম বা ভালদরে আয়ত্ত কৰিব পাৰিম মই আপুনি এজন ব্যক্তি হিসাবে এটা প্রোডাক্ট ইয়াৰ প্রোডাক্ট এজন ব্যক্তির প্রোডাক্ট আমার টোটেলিটি সামগ্রিকভাবে দৈহিক মানসিক আর সামাজিক সকল কথা ইয়ার মাজত যোগ হয়ে থাকে দেহে গতিকে তাৰে এটা পার্ট হৈছে মানসিক স্বাস্থ্য এটা স্যার মানসিক রোগটো বৃদ্ধি পোৱা দেখা যায় আৰু মানসিক ৰোগ লক্ষণো কিছুমানে গম নাপায় ভিতৰা হৈ থাকিলেও গম পোৱা নাযায় আৰু আহিব নিবিচাৰে কিছুমানে ভাবে মই পাগল নেকি স্বাস্থ্যৰ সেই ওচৰত যাবলৈ চাকেটিক তাত যাবলৈ এনেকুৱা ধৰণৰ ছাৰ লক্ষণবোৰ কেনেকুৱা ধৰণৰ কেনে গম পাব যে মই এটা ৰোগত মই ভুগি আছোঁ মানসিক স্বাস্থ্য যিটো কথা মানে মই প্ৰথমতে সেইটো কৈ লওঁ যে আপুনি এটা শব্দ ব্যৱহাৰ কৰিলে যিটো সাধাৰণতে মই সেইটো শব্দ ব্যৱহাৰ কৰাৰ পৰা বিৰত থাকোঁ কিন্তু দৰ্শকৰ যেতিয়া কথাটো উত্থাপন হৈছে যে পগলা শব্দটো মানসিক স্বাস্থ্যৰ বা মানসিক ৰোগৰ সমাৰ্থক বুলি থাকে বুলি সকলোৱে ধাৰণা কৰে আৰু সেইটো এটা ডাঙৰ বাধাৰ প্ৰাচীৰ হিচাপে মানসিক স্বাস্থ্যৰ বিষয়টো মানে আগবাঢ়ি যোৱাত ডাঙৰ বাধা হিচাপে কনচেপ্টটো এনেকুৱা যে প্ৰত্যেকটো মানসিক ৰোগ বা মানসিক স্বাস্থ্যৰ সমস্যাক আমি পগলা বুলি অভিহিত কৰিব নোৱাৰোঁ বা কৰাটো সাংঘাতিক ধৰণৰ ভুল কথা সেই লগতে বিভিন্ন ধৰণৰ অন্ধবিশ্বাস বিভিন্ন ধৰণৰ ভুল ধাৰণা বিভিন্ন ধৰণৰ অবৈজ্ঞানিক মনোভাৱ বিভিন্ন ধৰণৰ আমাৰ সমাজত চলি থকা মিথ MYTH মিথ যে এটা ধাৰণা কৰি মিথ শব্দটো ইংৰাজী মিথ্যা শব্দৰ পৰা আহিছে আৰু মিথ মাইথলজি আমি যিটো কওঁ মাইথলজি যিবিলাক ঘটনা আখ্যান মাইথলজি হৈছে আখ্যান এই আখ্যানৰ মূলতো কিন্তু মিথ বা এইটো গতিকে এই গোটেইবিলাক মিথে গোটেই আমাৰ মানসিক স্বাস্থ্যৰ বিষয়টোৰ ওপৰত এক এখন আৱৰণ ঢাকি পেলাই অস্বচ্ছ কৰি দিছে স্বচ্ছতা নোহোৱা কৰিছে মানুহক এই বিষয়ে ধাৰণা দিয়াত বাধা দিছে গতিকে আমি সেই তাৰ পৰা ওলাই আহিবৰ সময় হ'ল আৰু সেই ওলাই অহাৰ বোধকৰ এটা পদক্ষেপ এইটো এই যে আপুনিয়ে মই মুকলিকৈ কওঁ এইটো সমাজক খোলোচা কৰিবলগীয়া বিষয়টো উত্থাপন কৰিছে মানে পাগল বুলি ধৰি লয় এই পাগল আচলতে সেইকাৰণে আৰু পাগলটো হৈছে কি এইটো ষ্টিগমা এটা কলংক কলংক যেনেকে লেপ্ৰচি কুষ্ঠ ৰোগ এটা সমাজৰ কলংক বুলি এটা সময়ত ধাৰণা হৈছিলে আনকি টিবি আজি 40 বছৰ আগতেও যক্ষ্মা ৰোগত ভোগা মানুহক বাৰীৰ পিছফালে বাঁহৰ চুকত থৈ খোৱা দিয়া মই নিজে দেখিছোঁ মই আজি বুজিছোঁ সেইটো অলৰেডি 40 বছৰ নহ'ব বহুত কমে 50 বছৰ আগলৈ যাব লাগিব মই নিজেই মোৰ আইতাৰ গাঁৱত দেখিছিলোঁ যে কি হৈছে বুলি টিবি হৈছে ঘৰৰ পৰা আঁতৰাই থৈছে তেওঁৰ থালখন এটা বাঁহৰ চুকত এটা ঘৰত বনাই দিছে চ' ষ্টিগমা প্ৰায়বিলাক কিছুমান অসুখৰ লগত এটা ষ্টিগমা সমাজে লগাই দিয়া এটা দাগ বা কলংক জড়িত থাকে কুষ্ঠৰোগৰ ক্ষেত্ৰত আছিলে HIV ডিজিজৰ লগত আছে কোভিডৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ কলংক বা দাগ যিটো ভুল ধৰণে লগাই দিছে মানসিক ৰোগৰ ক্ষেত্ৰতো আছেই অতীজৰ পৰা আৰু সেই কলংকবিলাক আমি কেনেকৈ গুচাই মানুহৰ মাজত এইটো আজি আমাৰ প্ৰতিজন মানুহৰ লগত ঘটিব পৰা ই এটা ঘটনা কলংকটো মানুহে তৈয়াৰ কৰা বা মানুহে সৃষ্টি কৰা এটা এটা ধাৰণা যিটো আমি সেই ধাৰণাৰ পৰা আমি উদ্ধত গৈ পেলাই মানসিক ৰোগৰ বিষয়ে আমি খোলোচাকৈ কথা পাতিব লাগে প্ৰতিটো স্তৰত প্ৰতিটো সময়ত ঘৰখনৰ ডাইনিং টেবুলত হওক স্কুলত হওক কলেজত হওক আপোনাৰ চাহৰ আড্ডাত হওক ক্লাবত হওক অফিচত হওক কলিগৰ লগত হওক আমি মানসিক স্বাস্থ্য সম্বন্ধে লেটছ টক বুলি এটা আমাৰ হেৰি আছে শ্লোগান আছে যে আমি আহক আমি মুকলিকৈ মানসিক স্বাস্থ্য বা মানসিক ৰোগৰ বিষয়ে কথা পাতোঁ এতিয়া আপোনাৰ প্ৰশ্নটো আচলতে এইটো নাছিলে যদিও আমি এইখিনি টাইম আপোনাৰ প্ৰশ্নটো আছিলে এজন মানুহৰ মানসিক ৰোগ হৈছে বুলি আমি কেনেকৈ গম পাওঁ হয় যে ফিজিকেল মানে ট্ৰমা ইজ ভিজিবল মেণ্টেল ট্ৰমা অৰ চাইক'লজিকেল ট্ৰমা ইজ ইনভিজিবল বহুত সময়ত মানসিকভাৱে এজন মানুহৰ কি ঘটি আছে সৰ্বসাধাৰণ মানুহে বুজিবলৈ সক্ষম নহয়
তার কারণে ব্যক্তির বা সমাজ দায়ী নহয় বা আমিয়ে হয়তো দায়ী যে আমি মানুহক বুঝাবলৈ এতিয়াও চেষ্টা করা নাই কিন্তু তথাপিও কিছু কথা এনেকুৱা আছে যেতিয়া আমি এই বিষয়ে কথা পাতিম যে মানসিক রোগ কি হ যে মানুহৰ ব্যৱহাৰ আচৰণৰ বিসংগতি মানসিক রোগ কি যে মানসিক রোগ মানুহৰ চিন্তাধাৰাৰ বিসংগতি বিকৃতি মানসিক রোগ কি নিজৰ আবেগ অনুভূতিক ইনএপ্রোপ্রিয়েটলি অপ্রাসঙ্গিকভাৱে প্ৰদৰ্শন কৰা ইনএপ্রোপ্রিয়েটলি নিয়ন্ত্ৰণ কৰিব নোৱাৰা সেইটো এটা বিসংগতি এজন মানুহৰ এটা আমি সামগ্ৰিকভাৱে জানো যে এইটো ধৰণৰ ভিতৰতে এজন ব্যক্তিৰ বিচাৰ বিবেচনা ইত্যাদি থকাটো উচিত যেতিয়া এজন মানুহৰ বিচাৰ বিবেচনা স্মৃতিশক্তি বৌদ্ধিক দিশ বুদ্ধিৰ দিশ এই গোটেইবিলাক আমি এটা বিজ্ঞানসন্মতভাৱে যিটো আমি এটা তাৰ এটা ৰেখা টানিছোঁ তাৰপৰা যেতিয়া বিচ্যুতি ঘটিব সেইখিনি মানসিক ৰোগ গতিকে তেনেকুৱা ধৰণৰ মই লক্ষণ হিচাপে প্ৰতিটো যিটো সেক্টর বা মই সেগমেন্ট কলো আবেগ অনুভূতি চিন্তাধারা চিন্তার প্রসেস বুদ্ধি ইন্টেলিজেন্স কগনিটিভ ফাংশন মানে ইন্টেলেকচুয়াল ফাংশন মানুষ বৌদ্ধিক দিক এই গোটেইবিলাক কথা যেটা বিচ্যুতি ঘটিব বিকৃতি ঘটিব বিসংগতি ঘটিব ব্যতিক্রম ঘটিব আর তেতিয়া তার যেটা বহিঃপ্রকাশ ঘটিব মোর খং উঠিব নলগা পরিবেশ এটা মোর খং উঠিছে খং উঠার তার কোনো যুক্তি নাই আর খং উঠি মই মানুজনে উঠি পেলাই বস্তু এটা দলিয়াই দিছোঁ এই বিসংগতিটো কিয় হৈছে পরীক্ষা আহিছে পরীক্ষার কারণে মোৰ কিছু পরিমাণে মানসিক চাপ থকাটো স্বাভাবিক কিন্তু মই ইমানেই মানসিক চাপ বাঢ়িছে যে মোৰ টোপনি নোহোৱা হৈছে মোৰ খাবলৈ মন নোযোৱা হৈছে মোৰ কনসেনট্রেশন কমি গৈছে মোৰ মনোযোগ কমি গৈছে মই মানুহৰ লগত কথা নপতা হৈছোঁ এইটো এটা বিসংগতি মই এটা থুলমূলভাৱে আভাস দিবলৈ চেষ্টা কৰিছোঁ মোৰ মনটো বেয়া লগাৰ কোনো কথা থাকিব নালাগে সকলোবিলাক ঠিকেই গৈছে কিন্তু যোৱা 15 দিন 20 দিন ধৰি মোৰ একাধিক্ৰমে মনটো ভাল লাগি নাথাকে মোৰ আগতকৈ যিবিলাক কথা আগতে মই কৰি পেলাই ভাল পাইছিলোঁ সেই ইণ্টাৰেষ্টবিলাক মোৰ কমি গৈছে মোৰ উৎসাহ উদ্দীপনা কমি গৈছে আৰু মোক যদি সুধে কিয় মই নাজানো কি কাৰণে মোৰ মনটো ভাল লগা নাই আৰু হয়তো চকুপনি ওলাইছে আৰু লগে লগে মোৰ টোপনি নোহোৱা হৈছে খাবলৈ মন নোযোৱা হৈছে মোৰ ওজন কমি গৈছে মই মানুহৰ লগত কথা পতাৰ মোৰ যিটো স্বাভাৱিক ধৰণ সেইটোত ব্যাঘাত জন্মিছে গতিকে এইটো এটা সমস্যা মই এইটো পৰিৱেশত বহি অকলে অকলে কথা পাতি আছোঁ অকলে অকলে হাঁহি আছোঁ মই কৈছোঁ মোক কোনোবাই কাণত কিবা কৈ আছে বুজিছানে কাণত কোৱাটো বিভিন্ন ধৰণৰ ওপৰত কোনোবাই মোক গালি পাৰিছে কোনোবাই মোৰ ওপৰত কমেণ্ট দিছে সেই কমেণ্টত মই ভয় খাইছোঁ মোৰ ভাৱ হৈছে যে এই মানুহজনে কেমেৰাটো লৈ মোৰ ওচৰত থিয় হৈ আছে এই মানুহজনে মোক মাৰিব নেকি কেমেৰাৰ পিছফালে বন্দুক এটা আছে নেকি চুৰি আছে নেকি সেই মানুহজনে থিয় হৈ মোক এইবিলাক যে ধাৰণা অযুক্তিকৰ অপ্ৰাসংগিক ইনএপ্ৰপ্ৰিয়েট মানে পৰিস্থিতিৰ লগত কোনো খাপ নোখোৱা এই গোটেইবিলাক কথা এনেকৈ ছেগমেণ্ট হিচাপে আমি মানসিক ৰোগৰ লক্ষণ বুলি ক'ব পাৰোঁ এটা শিশু আমি এক্সপেক্ট কৰোঁ যে ছবছৰত এনেকুৱা হ'ব লাগিছিলে ডেৰ বছৰত কথা ক'ব পৰা হ'ব লাগিছিলে খোজকাঢ়িব পৰা হ'ব লাগিছিলে তাৰপিছত তেওঁ আমি এটা এক্সপেক্ট কৰোঁ যে এইটো সেইখিনি সময়ত তেওঁ পঢ়া শুনাৰ ক্ষেত্ৰত এইখিনি পাৰদৰ্শিতা এটা স্বাভাৱিক একদম দেখুৱাব পাৰিব লাগিছিলে পৰা নাই সেইটো শিশুৰ ক্ষেত্ৰতো মানসিক বাধাগ্ৰস্ততা দেখা দিয়ে যে সেইটো মই সেই বাধাগ্ৰস্ততা সেইটো মই কওঁ সেইকাৰণে কৈছোঁ ইণ্টেলিজেঞ্চ তেওঁ ক'ৰবাত কৰিছে এটা শিশু সাংঘাতিক ধৰণে কান্দি থাকে চিঞৰ বাখৰ কৰে ভৰি হাত মাৰি যিটো কওঁ আমাৰ টেম্পাৰ টেণ্টাম থ্ৰ' কৰে নাখায় কিয় হৈছে ছবছৰত এটা 10 বছৰীয়া শিশুৱে চুৰ কৰিবলৈ আৰম্ভ কৰিছে মিছা কথা ক'বলৈ আৰম্ভ কৰিছে কিয় হৈছে এজনী 14 বছৰীয়া ছোৱালীয়ে অনবৰতে মোবাইলত আছে অকলশৰে থাকে বিৰক্তি মাক দেউতাক ব্যস্ত আৰু এটা সময়ত তেওঁ কৈছে মোৰ ভাল নলগা হৈছে আজিয়ে ধৰি লওক আজিয়ে ছোৱালী এগৰাকী চালোঁ কিমান বয়স আছিলে 14 ইয়াৰ্চ একো নাই তাই এটা কথা কৈছে মোৰ জীয়াই থাকিবলৈ মন যোৱা নাই এটা তাইৰ হয়তো এটা ৰিলেশ্যনশ্বিপৰ কথা আছে 15 বছৰ ৰিলেশ্যনশ্বিপৰ কথা আছে কিন্তু ৰিলেশ্যনশ্বিপৰ কথাটো এনেকুৱা যে তাই ক'ভিড পৰিস্থিতিত অকলশৰীয়া অনুভৱ কৰিছিলে বন্ধু বান্ধৱৰ লগত কথা পাতিছিলে তাৰে এজন কোনোবা বন্ধুৱে তেওঁক ছাপৰ্ট দিছিলে কথাবিলাক হয়তো আৰু বেছিকৈ শুনিছিলে তেওঁক এটা ছাপৰ্ট তেওঁ যি সময়ত ইম'শ্যনেল ভেকুৱাম এটা হৈছিলে শূন্যতা সেই ছোৱালীজনীৰ তেওঁক কোনোবাই সেই ইম'শ্যনেল ভেকুৱামটো পূৰ কৰিবলৈ চেষ্টা কৰিছিলে এতিয়া সেই ছোৱালীজনীয়ে সেই বিশেষ ল'ৰাজনৰ ওপৰত আৱেগিকভাৱে নিৰ্ভৰশীল হৈ ওলাই আহিব পৰা নাই ল'ৰাজনে বুজাইছে যে আমাৰ বন্ধুত্ব মই তাতকৈ বেছি তোমাক হেৰি কৰিব নোৱাৰোঁ এতিয়া আগৰ দৰে তোমাক প্ৰায়ৰিটি এতিয়া ছোৱালীজনীৰ আপত্তিটো যে ল'ৰাজনে মোক যিমানখিনি প্ৰায়ৰিটি দিছিলে এতিয়া নিদিয়া হৈছে গতিকে সেইটো এটা মানে চ' মানসিক স্বাস্থ্য সমস্যা বা মানসিক ৰোগ বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে যিকোনো ব্যক্তিৰ হ'ব পাৰে পুৰুষ মহিলাৰ হ'ব পাৰে
শিশু কিশোৰ কিশোৰীৰ পৰা আৰম্ভ কৰিবৰ বাবে বৃদ্ধ বয়সৰ 90 বছৰীয়া বৃদ্ধৰ মাজতো হ'ব পাৰে। আৰু আজিকালি ইণ্টাৰেষ্টিং আৰু এটা কথা মই জনাই দিওঁ, যিটো কথা ময়ে নাজানিছিলোঁ, আজি ধৰি লওক মই আপোনাক কৈছোঁ, আজি 3-4 মাহলৈকে মই এই বিষয়টোৰ বিষয়ে ধাৰণা নাছিল। এতিয়া চাইল্ড চাইকিয়াট্ৰি, এডলেচেণ্ট চাইকিয়াট্ৰি, জেৰিয়েট্ৰিক চাইকিয়াট্ৰি মানে বৃদ্ধ বয়সৰ চাইকিয়াট্ৰি, উইমেন মেণ্টেল হেল্থ, এইবিলাক কথাটো বাদেই দিয়ক, এতিয়া আমাৰ নতুন বিষয় আহি পৰিছে ইনফেণ্ট চাইকিয়াট্ৰি, অৰ্থাৎ এটি শিশু জন্মৰ পিছদিনাৰ পৰা তেওঁক চাইকিয়াট্ৰিষ্টৰ কি ৰোল থাকে, চাইকিয়াট্ৰিষ্টগণে তেওঁক কেনেকৈ মানসিক স্বাস্থ্য সুস্থ কৰিবৰ কাৰণে সহায় কৰিব পাৰে মাক দেউতাকৰ লগত আৰম্ভ কৰি, চ' সেইবিলাক বিষয় আহি পৰিছে আৰু কেনেকুৱা ধৰণৰ কথাৰ ওপৰত গুৰুত্ব দিব লাগে, এইটো একেবাৰে নতুন বিষয়, মই নিজেই এইটো বিষয়ে একেবাৰে নাজানো কথাটো কৈছোঁ। কিন্তু ইয়েছ, চিলড্ৰেন, এডলেচেন্স আৰু মহিলা, দে আৰ ভেৰি ভালনাৰেবল ইন আৱাৰ ছ'চাইটি, খুব ভালনাৰেবল ছেকশ্যন, গতিকে তেওঁলোকৰ ওপৰত আমি যথেষ্ট গুৰুত্ব দিব লাগে আৰু যিখিনি প্ৰয়োজনীয়তা আমি সেইখিনি কৰিব লাগে। হয় ছাৰ, বহুত গুৰুত্বপূৰ্ণ কথাখিনি মানে গম পালোঁ আজি, কাৰণ মানসিক ৰোগৰ ক্ষেত্ৰত বহুতে ভুল ধাৰণা কিছুমান থাকে আৰু ঘৰতে কিছুমান সমস্যা এনেকুৱা ধৰণৰ আহি থাকিলেও সেইখিনি আমি খোলোচাই কাৰোকে পাতিব নিবিচাৰোঁ। এতিয়া এনেকুৱা ধৰণৰ সমস্যাসমূহ আহিলে ঘৰৰ পৰিয়ালৰ লগত সেইখিনি আলোচনা কৰিব, ডক্টৰৰ ওচৰত নিজাকৈ আহি এইখিনি নিজৰ প্ৰব্লেমখিনি সমস্যাখিনিৰ কথা ক'বহি, তেতিয়া সমস্যাসমূহৰ সমাধান নিজে নিজে আপোনালোকে পাব। এতিয়া ছাৰ হেৰি কথা, লাইফষ্টাইল মানুহৰ জীৱনধান পদ্ধতিবোৰখিনি পৰিৱৰ্তন হৈছে, সেই পৰিৱৰ্তনখিনিও এনেকুৱা মানসিক ৰোগৰ ক্ষেত্ৰত ছাৰ এটা হেৰি শক্তি প্ৰদান নিশ্চয়। আৰু খাদ্যৰ ক্ষেত্ৰতো ছাৰ হেৰি হয়, মানে কথাটো এনেকুৱা, যোৱা 60-70 বছৰ ধৰি আমাৰ পৃথিৱীখনত এটা সাংঘাতিক ধৰণৰ পৰিৱৰ্তন এটা ঘটিছে। চাওক, মানুহৰ ক্ৰমবিকাশ আৰু মানুহৰ বুৰঞ্জী, মানুহৰ ক্ৰমবিকাশৰ বুৰঞ্জী, ইভলিউশ্যনেৰী হিষ্ট্ৰী, বা আজি আমি এজন মানৱ জাতিৰ এইটো পৰ্যায়ত পাইছোঁ, এইটো বহুত হাজাৰ মিলিয়নছ অফ ইয়েৰ্ছ। তাৰে যদি আমি কাঠ অফ এটা লওঁ, 70,000 বছৰ বয়স, মানে 70,000 বছৰ আগতে, আজিৰ পৰা 70,000 to 75,000 ইয়েৰ্ছ আগত প্ৰথম মানুহৰ এটা সাংঘাতিক ধৰণৰ মানুহৰ মগজুত পৰিৱৰ্তন আহিছিল আৰু তেতিয়া মানুহৰ মাজত ভাষাৰ আৰম্ভ হৈছিল, ভাষা। তাৰপিছতে 12,000 বছৰ আগতেহে মাত্ৰ মানুহে, মাত্ৰ বুলি কৈছোঁ, 12,000 বছৰ আগতে মানুহে কৃষিভিত্তিক, কৃষিৰ উৎপাদনৰ পিছত মানুহে সমাজ ব্যৱস্থা কৰি সমাজ পাতি ল'বলৈ আৰম্ভ কৰিলে আৰু তাৰ মাজত মগজুৰ যথেষ্টখিনি ক্ৰমবিকাশৰ বিৱৰ্তন আৰু পৰিৱৰ্তন ঘটিল। আৰু মাত্ৰ সামান্য আমি ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন, যিটো শিল্প বিপ্লৱ বুলি কওঁ, য'ত বিজ্ঞানৰ প্ৰগতি আৰম্ভ হ'ল, সেইটো বেছিদিনীয়া ঘটনা নহয়, আমি খুব বেছি 200 বছৰ পিছলৈ যাব লাগিব। আৰু তাৰ তাতোতকৈ যদি আমি ঔদ্যোগিক যিটো, আমি টেকন'লজিকেল যিটো আমাৰ ডেভেলপমেণ্ট বা বিকাশ বা প্ৰগতি হৈছে, তা সেয়াও মাত্ৰ 100 বছৰ বা আপুনি অকণমান 120-130 বছৰৰ ঘটনা বুলি ক'ব খোজে। তো ঘটনাটো হৈছে কি, ইয়াৰ পূৰ্বতে আমাৰ মানৱ সমাজত যিবিলাক পৰিৱৰ্তন আহিছে আৰু সেই পৰিৱৰ্তন মানেই মানসিক চাপ, আৰু সেই পৰিৱৰ্তনৰ লগত আমি খাপ খাই ল'ব পাৰিব লাগিব। কিন্তু ঈশ্বৰ প্ৰদত্ত, ভগৱানে আমাক এনেকুৱা এটা শক্তি দিছে যে আমি স্বভাৱগতভাৱে যিকোনো পৰিৱৰ্তনৰ লগত, যিকোনো প্ৰত্যাহ্বানৰ লগত খাপ খাই ল'ব পাৰোঁ। এইটো যে ইনবিল্ট মেকানিজম মোৰো আছে, আপোনাৰ আছে, সকলোৰে আছে, সেই ইনবিল্ট মেকানিজমটো আমি প্ৰয়োগ কৰি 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 আজি এইটো অৱস্থাত উপনীত হৈছোঁ। পাৰ্থক্য এটা, এটা সময়ত মানুহে যথেষ্ট সময় পাইছিলে, পৰিৱৰ্তন এটা আহিছে, নতুন ঘটনা এটা হৈছে, ইট মে বি এনিথিং, প্ৰাকৃতিক পৰিৱৰ্তন, জলবায়ু পৰিৱৰ্তন, ভৌগোলিক পৰিৱৰ্তন, আৰ্থ সামাজিক পৰিৱৰ্তন, আপোনাৰ জনগাঁথনিৰ পৰিৱৰ্তন, ইত্যাদিবিলাক মানুহৰ মাজত ঘটি আছিলে আৰু মানুহে যথেষ্ট সময় পাইছিলে সেইবিলাকৰ লগত এডাপ্ট কৰিবলৈ, মানে খাপ খাই ল'বলৈ। ফলত মানুহে মানসিক চাপবিলাকৰ লগত মোকাবিলা কৰিবলৈ, যিটোক আমি কওঁ নেভিগেট কৰিবলৈ, আমি যদি মই হিন্দী শব্দ এটা, মোকাবিলা কৰিবলৈ যথেষ্ট সময় পাইছিলে। গতিকে মানুহৰ মানসিক চাপ বা লাইফষ্টাইলটো এটা সময়লৈকে একদম মানে স্তিমিত আছিলে, খুব এটা বেছি হেৰি নাই। কিন্তু যোৱা 70 বছৰ ধৰি, 60-70 বছৰ ধৰি গোটেই পৃথিৱীতে এনেকুৱা এটা পৰিৱৰ্তন ঘটিছে, বিশেষকৈ 60 ইয়েৰ্ছ বুলি ক'ব, আৰু বিশেষকৈ দ্বিতীয় মহাযুদ্ধৰ পিছত, যে মানুহৰ মাজত যিবিলাক পৰিৱৰ্তন আহিছে, যিবিলাকক আমি টেকন'লজিকেল পৰিৱৰ্তন বুলি কওঁ বা আপোনাৰ ঔদ্যোগিক পৰিৱৰ্তন বুলি কওঁ, সেইবিলাকৰ যিটো স্পীড, এই স্পীডটো ইমান বেছি, ইমান ত্বৰান্বিত, ইমান এক্সেলাৰেশ্যন, মানে গাড়ীখন ইমান বেছিকৈ চলিছে প্ৰগতিৰ স্পীডটো, যে মানুহে আগৰ তুলনাত
খাপ খাই ল'বলৈ যিখিনি প্ৰয়োজন দৰকাৰ আছিলে মানসিক চাপ বা এই নতুনখিনিৰ প্ৰত্যাহ্বানৰ লগত বা নতুন পৰিৱৰ্তনৰ লগত আজিকালি সময় নোপোৱা হৈছে উদাহৰণটো মই দিব খুজিছোঁ দৰ্শকৰ কাৰণে এনেকৈ ধৰণৰ আগতে আমি শিলগুটি এটা পানীত এনেকৈ মাৰি দিছিলোঁ আৰু পানীৰ ঢৌটো গৈ আমি পাৰত লগাটো চাইছিলোঁ এনজয় কৰিছিলোঁ তাৰপিছত আৰু এটা শিলগুটি চেপেটা শিলগুটি বিচাৰি ফুৰোঁ পানীত মাৰি পেলাই ঢৌৰ সৃষ্টিটো চাবলৈ কিন্তু আমি যদি সেই পুখুৰীৰ পাৰত থিয় হৈ আমি প্ৰথম শিলগুটিটো মৰাৰ পিছত সেই ঢৌ পাৰত লগাৰ আগতে যদি আমি আৰু এটা মাৰি দিওঁ তাৰপিছত যদি তৃতীয়টো মাৰোঁ চতুৰ্থটো মাৰোঁ কি হ'ব যে প্ৰথম ঢৌটো পাৰত লগাৰ আগতে দ্বিতীয় ঢৌটোৰ সৃষ্টি হ'ল তৃতীয় ঢৌটোৰ সৃষ্টি হ'ল চতুৰ্থটো শিলগুটিয়ে আৰু এটা ঢৌৰ সৃষ্টি কৰিলে কম সময়ৰ ভিতৰতে প্ৰথমটো কিন্তু ঢৌ লাগিয়ে মানে এতিয়া কি হ'ব পুখুৰীটো পানীত খলকনি হ'ব আমি বৰ্তমান সময়ত পৃথিৱীখনত তেনেকুৱা এটা পৰিস্থিতিৰ মাজত আছোঁ যে ইমান পৰিৱৰ্তন ইমান প্ৰত্যাহ্বান যে আমাৰ গোটেই জীৱন সমাজত আমাৰ এটা খলকনি জোকাৰণি উঠিছে আৰু যিটোৰ লগত আমাৰ লাইফষ্টাইলৰ মানে জীৱনশৈলীৰ এটা সংযোগ আছে কাৰণ আমি জীৱনশৈলীটো সেইমতে আমি এডাপ্ট কৰিব পৰা নাই সময় আৰু ইমান পৰিৱৰ্তন টেকন'লজিকেল ইমান গ্ৰ'থ টেকন'লজিকেল গ্ৰ'থ বুলি কৈছোঁ মানে আপোনাৰ প্ৰযুক্তিৰ যিটো পৰিৱৰ্তন ইয়াৰ ফলত মানুহৰ মাজত মানসিক চাপ বাঢ়িছে আৰু কিছুমান ঘটনা হৈছে ধৰি লওক ডমেষ্টিক ভায়লেন্স বাঢ়িছে হা ঘৰুৱা গৃহকণ্ডল বাঢ়িছে সন্ত্ৰাসবাদৰ কাৰণে আপোনাৰ গোটেই পৃথিৱীত ভৌগোলিক এটা পৰিৱৰ্তন ঘটিছে মই বেছি আৰু সেইবিলাক কথালৈ নাযাওঁ তাত মানে কিছুমান অন্য ৰাজনীতিক অৰ্থ ৰাজনৈতিক ছ'চিঅ' পলিটিকেল কথাও আছে কিন্তু এইকেইটাবিলাক কথা আমাৰ জীৱন প্ৰণালী বা জীৱনশৈলীৰ ওপৰত প্ৰভাৱ পেলাইছে মানুহৰ মাজত মানসিক চাপ বৃদ্ধি পাইছে লগে লগে আমাৰ জীৱনশৈলীৰ পৰিৱৰ্তন হোৱাৰ কাৰণে পৃথিৱীত যিমানবিলাক জীৱনশৈলী ৰিলেটেড লাইফষ্টাইল ডিজিজ আছে আটাইবিলাকৰ হেৰি যিটো আপুনি কৈছে সমস্যাটো বাঢ়িবলৈ ধৰিছে এটা উদাহৰণ দিওঁ হাৰ্ট ডিজিজ এটা জীৱনশৈলীৰ ৰোগ ব্লাড প্ৰেছাৰ হাই ব্লাড প্ৰেছাৰ জীৱনশৈলীৰ ৰোগ ডায়েবেটিছ এটা জীৱনশৈলীৰ ৰোগ এই হাৰ্ট ডিজিজটো 2020 আমি ক্ৰছ কৰিলোঁতো 2020ত দ্বিতীয় স্থানত আছিল মানসিক ডিপ্ৰেশ্যন চতুৰ্থ স্থানত আছিল 2020ত কোৱা গৈছিলে যে হাৰ্ট ডিজিজটো একলৈ যাব আৰু মানসিক স্বাস্থ্য সমস্যা বিশেষকৈ মানসিক ডিপ্ৰেশ্যন দ্বিতীয় স্থানলৈ যাব আমাৰ এখন লিষ্ট আছে গ্ল'বেল বাৰ্ডেন অফ ডিজিজ লিষ্ট তাত 2020 চনত দ্বিতীয় স্থানলৈ যাব বুলি কৈছিলে এইবিলাক অল লাইফষ্টাইল ডিজিজ ইতিমধ্যে কিন্তু বিষাদগ্ৰস্ততা ভাৰতবৰ্ষত এক নম্বৰ স্থানলৈ গ'লে আৰু WHOই ইতিমধ্যে প্ৰেডিক্ট কৰিছে ভৱিষ্যৎবাণী কৰিছে আৰু প্ৰজেক্ট কৰিছে যে 2030 চনত সমগ্ৰ বিশ্বতে বিষাদগ্ৰস্ততাৰ এটা এক নম্বৰ সমস্যা হ'ব এটা অন্য হেৰিলৈ আহোঁ ৰোড ট্ৰেফিক এক্সিডেণ্ট HIV ডিজিজতকৈও ৰোড ট্ৰেফিক এক্সিডেণ্ট ক্ৰমান্বয়ে বাঢ়িবলৈ লৈছে অথচ HIV তললৈ নামিছে আমি এতিয়া এইডছৰ কথালৈ ইমান মূৰ কামোৰণি মানে ঘামি ঘব ল'ব লগা হোৱা নাই কিন্তু ৰোড ট্ৰেফিক এক্সিডেণ্ট যিটো মানুহৰ জীৱনশৈলীৰ লগত প্ৰত্যক্ষভাৱে পৰোক্ষভাৱে জড়িত ক্ৰমান্বয়ে সাংঘাতিকভাৱে বাঢ়িবলৈ ধৰিছে আৰু বোধ কৰোঁ মোৰ যদি ভুল হোৱা নাই এইটো চতুৰ্থ স্থান পাবগৈ কেইদিনমানৰ পিছতে এবাৰ 2020 চনত এতিয়া ৰোড ট্ৰেফিক এক্সিডেণ্ট কেনেকৈ হয় এক্সিডেণ্টবিলাক কেনেকৈ হয় যে এজন মানুহৰ পাৰ্চনেলিটি তেওঁ ব্যক্তিত্বটো গঠন হওঁতে তেওঁ এক্সিডেণ্ট প্ৰণ পাৰ্চনেলিটি থাকে মানুহৰ ষ্ট্ৰেছ এনজাইটি ডিপ্ৰেশ্যনে মানুহৰ ড্ৰাইভিং কোৱালিটিটো বিনষ্ট কৰে চতুৰ্থ মানুহৰ নিচাযুক্ত দ্ৰব্যৰ ব্যৱহাৰ বাঢ়িবলৈ গৈছে যিবিলাক আকৌ মানসিক স্বাস্থ্য সমস্যা বা লাইফষ্টাইল ডিজিজ আৰু সেইবিলাকৰ হেৰিত আণ্ডাৰ দ্য ইনফ্লুয়েঞ্চ বেছিভাগ ট্ৰেফিক এক্সিডেণ্ট এনেকুৱা ধৰণৰ নিচাযুক্ত দ্ৰব্যৰ আসক্ত হৈ পেলাই হয় ফলত মই নিচাযুক্ত দ্ৰব্যৰ ব্যৱহাৰ কৰি পেলাই এখন এটা এক্সিডেণ্ট কৰিলোঁ দুৰ্ঘটনা কৰিলোঁ আৰু লগতে মই মহতিয়া নিলোঁ নিৰপৰাধী আৰু যিসকলে নিচাযুক্ত ব্যৱহাৰ কৰা নাই আমি বাটৰ কাষৰুৱা যিবিলাক ইনোচেণ্ট ব্যক্তি নিৰ্দোষী ব্যক্তি তেওঁলোকক কঢ়িয়া গতিকে যিমানবিলাক লাইফষ্টাইল ডিজিজ আছে পৃথিৱীত বাঢ়িবলৈ লৈছে আৰু মই আপোনাক আপুনি মোক প্ৰশ্নটো কৰা নাই মই অলপ দীঘলীয়াকৈ উত্তৰ দিছোঁ মই ভাবোঁ আপোনাৰ নহ'ব মই এইটো কথা ক'ব বিচাৰিছোঁ আমি কওঁ এতিয়া আমাৰ যিটো টেকন'লজিকেল প্ৰগতি যিটো এইটো কয় এক্সপ'নেনচিয়েল গ্ৰ'থ প্ৰযুক্তিৰ যিটো বিকাশ যিটো দ্ৰুত গতি এক্সপ'নেনচিয়েল গ্ৰ'থ মানে গ্ৰ'থৰ যিডাল গ্ৰাফ হ'ব লাগে 1, 2, 3, 4, 5 এনেকৈ গ্ৰ'থ নহয় জানো কিন্তু এইটো গ্ৰ'থ কেনেকৈ 2, 4, 8, 16, 32, 64 চ' এই টেকন'লজিকেল গ্ৰ'থটো ইমানেই বাঢ়িবলৈ ধৰিছে যে এতিয়া এইটো কয় নি কাৰ্ভ অৰ্থাৎ এনেকৈ বাঢ়ি এক্সপ'নেনচিয়েলি গৈছে ডাবল ট্ৰিপল এনেকৈ গৈ পেলাই এই পজিশ্যনটো হৈছে নি কাৰ্ভ বুলি কয় আমাৰ ধেনুঘূৰীয়া মানে আমাৰ আঁঠুটো যেনেকৈ এনেকৈ
ভাজ এটা লৈছে এই ভাজত আছে এতিয়া একৰ্ডিং টু দ্য সায়েন্টিষ্ট ইয়াৰ পিছত এই পইণ্টৰ পিছত এইটো এইটো একদম মানে এনেকুৱা এটা গতিলে যাব সিংগুলাৰিটি বুলি কয় এই গতিটোক মই গোটেইখিনি কোৱাটো সম্ভৱ নহয় এইটোৰ পিছত এই যিটো পৰিৱৰ্তন হ'ব আপুনি ভাবক গ্ৰথটো এনেকৈ এনেকৈ গৈ পেলাই যদি চুট কেনেকৈ গুচি যায় কোনোবা মানুহে আমি মানৱ জাতিয়ে সেইখিনিৰ লগত খাপ খাব পাৰিমনে So we are in that particular phase, আমি বৰ্তমান যাৰ ফলত মানসিক স্বাস্থ্য সমস্যা ইত্যাদি ইত্যাদিবিলাক বাঢ়িবই সমগ্ৰ মানৱ জাতিৰ যিটো যিটো চৰিত্ৰ বা বৈশিষ্ট্য সাংঘাতিক ধৰণেৰে সলনি হ'বলৈ গৈ আছে অনাগত 25-30-40 2080-2050 মানে মই গোটেইখিনি কথা বৰ্তমান ধৰি লওক মই যিখিনি পঢ়ি পেলাই বিজ্ঞানৰ পৰা পঢ়ি পেলাই যিখিনি কোৱাটো সম্ভৱ নহয় কিন্তু অতি সাংঘাতিকভাৱে এই কথাখিনি আমাৰ নতুন প্ৰজন্মৰ ওপৰত প্ৰভাৱ পেলাব সেইকাৰণে আমি এই যে কথাখিনি পাতিছোঁ আমি কথাখিনি বৰ্তমানৰ কথা পাতিলে মই ভাবোঁ লাভ নহ'ব বৰ্তমানৰ ওপৰত ভিত্তি কৰি আমি ভৱিষ্যতটো চাব পাৰিব পৰা আমাৰ যিসকলে শিক্ষা ব্যৱস্থা বা শিক্ষা পলিচিৰ লগত আছে যিসকলে স্বাস্থ্য পলিচিৰ লগত আছে আৰু আমি যিসকল দায়িত্বপূৰ্ণ নাগৰিক আমি নতুন প্ৰজন্মৰ কথা ভাবিবলৈ হ'লে আমি তেওঁলোকক কেনেকৈ এখন পৃথিৱী দিব পাৰোঁ য'ত এইবিলাক সমস্যা এনেকুৱা এটা মই জটিল শব্দটো ব্যৱহাৰ নকৰোঁ এনেকুৱা এটা ভিন্ন ৰূপ ল'ব ডিফাৰেণ্ট ৰূপ ল'ব য'ত এতিয়াৰ পৰা যদি আমি নতুন প্ৰজন্ম এতিয়া যিবিলাক শিশু 10 বছৰীয়া হৈ আছে বা যিবিলাক এতিয়া শিশু 5 বছৰীয়া তেওঁলোকক যদি এতিয়াৰ পৰা আমি তৈয়াৰ নকৰোঁ প্ৰস্তুত নকৰোঁ তেওঁলোকে 2040-ত 2050-ত বা বিয়ণ্ড ডেট বহুত বেলেগ ধৰণৰ পৃথিৱী এখন তেওঁলোকে ফেচ কৰিব লাগিব গতিকে আমি ভাৰতবৰ্ষ কাৰণ টেকন'লজি গ্ৰ'থটো কোনো বাধা দিব নোৱাৰে টেকন'লজিকেল প্ৰযুক্তিৰ যিটো বিকাশ বাধা দিব নোৱাৰে গতিকে তাৰ যিটো দিশ যিটো দিশে হয়তো মানৱ সমাজক বা মানৱ জাতিক অলপ নেতিবাচকভাৱে প্ৰভাৱ পেলাব পাৰে সেইখিনিৰ ওপৰত আমি এতিয়াৰ পৰাই অলপ ভৱিষ্যতমুখী হৈ চিন্তা কৰিব পৰা সময়টো হৈ গ'ল কিন্তু বাহিৰৰ দেশে মই অন্ততঃ কেইখনমান দেশৰ বিষয়ে পঢ়ি পেলাই জানো যে তেওঁলোকে ইতিমধ্যে তাৰ ব্যৱস্থা ল'বলৈ আৰম্ভ কৰিছে কিন্তু আমি বৰ্তমানৰ শিক্ষা পদ্ধতিৰ ওপৰতো গুৰুত্ব নিদি হয় আমাক পুৰণি পৰম্পৰা লাগিব পৰম্পৰা লাগিব ডেফিনেটলি লাগিব আমি প্ৰাচীন আমাৰ অতীত বুৰঞ্জী আমি পাহৰি গ'লে নহ'ব কিন্তু অতীত বুৰঞ্জীকে আমি খাবত মাৰি ধৰি অতীতৰ পৰম্পৰাক খাবত মাৰি ধৰি ভৱিষ্যতে পৃথিৱীখন কোনফালে গৈ আছে সেইখিনিৰ প্ৰতি যদি আমি চকু মুদি থাকোঁ মই মোৰ এইটো ব্যক্তিগত ধাৰণা মই ভাবোঁ আমি নতুন প্ৰজন্মক উপকাৰ কৰা নহ'ব কাৰণ টেকন'লজিকেল গ্ৰ'থ কোনেও বাধা দিব নোৱাৰে ইৰেস্পেক্টিভ অফ এনিথিং কোনেও বাধা দিব নোৱাৰে আৰু মই বিশেষ নকওঁ যে কম্পিউটাৰে কম্পিউটেশ্যন যিটো কেপাচিটি মোৰেজ ল' বুলি এটা কেপাচিটি আছে এই কেপাচিটিৰ ওপৰত হেৰি কৰিয়েই এইটো যিটো গ্ৰ'থৰ হেৰিটো কেলকুলেশ্যন কৰে পৃথিৱীখন যিমান হৈছে মোৰেজ ল'ৰ ওপৰত ভিত্তি কৰি হৈছে মোৰেজ ল'ৰ মতে পৃথিৱী প্ৰতি 1.5 বছৰৰ মূৰত পৃথিৱীৰ পৰিৱৰ্তনবিলাক ডাবল হয় 1.5 বছৰ আৰু সেইটো এতিয়ালৈকে সত্য বুলি বিজ্ঞান হিচাপে প্ৰমাণিত হৈছে আৰু গোটেইবিলাকৰ ইম্পেক্ট মানুহৰ সমাজ ব্যৱস্থা আৰু মানুহৰ মানসিকতাত পৰিছে গতিকে উই মাষ্ট বি এৱেৰ এণ্ড উই মাষ্ট টেক চাৰ্টেন একশ্যনছ ইন দেট ৰিগাৰ্ড মই আপোনাৰ উত্তৰটোৰ পৰা অলপ প্ৰশ্নটোৰ পৰা ফালৰি কাটি গ'লোঁ সুন্দৰকৈ বুজাই দিছে কথাখিনি মানৱ আমি সজাগ হ'বলৈ হ'ল আমাৰ জীৱন ধাৰণ পদ্ধতিক কোনটো ছাইডে ঢাল খাইছে ছাৰে সম্পূৰ্ণকৈ বুজাই দিছে যিটো শৈশৱ মই আপোনাৰ মানে লাইফষ্টাইলৰ কথাটো ক'লতেই মোৰ কথাখিনি আহিলে কাৰণ লাইফষ্টাইল মানে আজিৰ লাইফষ্টাইল নহয় ভৱিষ্যতৰ লাইফষ্টাইল আৰু এই পৰিৱৰ্তনবিলাক মই কৈছোঁ ধীৰে ধীৰে হৈছে যদিও এটা সময়ত ইয়াৰ স্পীডটো বাঢ়ি গ'ল মই এইটোকে কৈছোঁ সেইকাৰণে কৈছোঁ জীৱন ধাৰণ পদ্ধতি আমি নিজেই সুচাৰুৰূপে মানে সেই পৰিচালনা কৰি আগবাঢ়িব লাগিব খাদ্য সংক্ৰান্তৰে হওক বা চইচ নিচাজাতীয় দ্ৰব্যৰ বেছি হেৰি হৈছে প্ৰাদুৰ্ভাৱ বাঢ়িছে সমাজত গতিকে নিচাই ধ্বংসৰ মূল ছাৰে কৈছে পৰম্পৰাগত যিখিনি আমাৰ বিশ্বাস যিখিনি জীৱনশৈলী সেইখিনিকে আমি সাৰোগত কৰি পেলাই আগবাঢ়িব পাৰোঁ শিশুসকলক আমি নৈতিকতাবোধ জীৱনবোধৰ সম্পৰ্কে জ্ঞান দিব লাগিব আজি মোৰ অনুষ্ঠানটোৰ লক্ষ্য উদ্দেশ্য যোগাত্মক চিন্তাৰ এক ইতিবাচক বাৰ্তা প্ৰেৰণ কৰা সমাজলৈ ছাৰৰ পৰা সেইখিনি কথা শুনিবলৈকে আহিছিলোঁ যিখিনি সমাজক আমি দিব পাৰোঁ নিজৰ সন্তানক আমি যোগাত্মক চিন্তাৰ ফালে পথ প্ৰশস্ত কৰি আৰু ভৱিষ্যত এজন ভাল সন্তান হিচাপে গঢ় দিবলৈ ভাল মানৱ হিচাপে গঢ় দিবৰ কাৰণে আমি সকলোৱে সকলো পৰিয়ালে পৰিয়ালৰ পৰিৱেশে সেইখিনি সহায় সহযোগ কৰি আৰু আমি নহয় যে অকল মই অকল নিজৰ সন্তানৰ মানে হেৰি অভিভাৱক আমি নিজে সমাজৰ অন্য এজন সন্তানক দেখিলেও আমি সেইখিনি ভাল ছাইডত নিবলৈ চেষ্টা কৰিব লাগে
মানসিক স্বাস্থ্য প্ৰথম ঘৰখনৰ পৰা আৰম্ভ হয় এনেকৈ ছাৰে নিজৰ শৈশৱত সেইখিনি পৰিৱেশ পাইছে গাইডেঞ্চ দিছে তাৰ ভাল হয় আমুক হবি চামুক হবি তেনেকুৱা ধৰণৰ ছাৰকো পোৱা মানুহ আছিল কিন্তু এনেকুৱা আজি সমাজ ব্যৱস্থাত তেনেকুৱা মানুহৰ অভাৱ অভাৱ অকল পৰিয়াল এটা আত্মকেন্দ্ৰিক এক হৈ গৈছে পৰিয়ালৰ মাজত যৌথ পৰিয়ালৰ হেৰিটো ভাঙি গৈছে ছাৰ সেইটো এটা নিউক্লিয়াৰ ফেমিলি হৈছে সেইটো এটা কাৰণ মই আপোনাৰ কথাত যদিও আপুনি বোধকৰ সামৰিব খুজিছে মই যিটো অনুসৰণ কৰিছো মই জাষ্ট যিহেতু যাতে মোৰ কথাখিনি এটা মই আপোনাৰ চাহেকৰ প্ৰশ্ন এটা এতিয়া যিখিনি ধৰণৰ এনেকুৱা ধৰণৰ মানে মানসিক সন্তুলন হেৰি হৈছে যোৱা প্ৰজন্মৰ মাজত এনেকৈ সুস্বাস্থ্য হয় মানসিক স্বাস্থ্য গঢ় দি পেলাই কেনেকৈ আগবাঢ়িব আপোনাৰ ফালৰ পৰা অনুপ্ৰেৰণামূলক বাৰ্তা মোৰ কথাটো এইটোৱে মই দৰ্শকসকলক উদ্দেশ্যে এইটো ক'ব বিচাৰিছোঁ যে মই যদিও অলপ ভৱিষ্যতমুখী কথাখিনি অলপ বেছি প্ৰযুক্তিৰ ওপৰত ভিত্তি কৰি কৈছোঁ কিন্তু এইটো ইনএভিটেবল যে আমাৰ সমাজখন পৰিৱৰ্তন হ'বই আৰু অহা 20-30 বছৰ বা 40 বছৰৰ ভিতৰত এই পৰিৱৰ্তনটো কেনেকুৱা ধৰণৰ ৰূপ ল'ব আমি ক'ব নোৱাৰোঁ কিন্তু আমি যদি বিজ্ঞানৰ যিটো ধাৰা আমি যদি সেইটো অলপ মানে অধ্যয়ন কৰোঁ আমি গম পাম অনাগত দিনত টেকন'লজিকেল যিবিলাক গেজেটছ বা টেকন'লজিৰ যিবিলাক প্ৰভাৱ পৰিছে সেইবিলাকে আমাক কেনেকৈ জীৱনশৈলী সলনি কৰি দিব এতিয়াৰ পৰা আমি অলপ অলপ বুজিবলৈ চেষ্টা কৰিব লাগে কিন্তু এইটো মই ভয় খাবৰ কাৰণে কোৱা নাই মই মাত্ৰ কৈছোঁ যে আমি যদি অলপ সতৰ্ক হৈ থাকোঁ আমি যদি এই বিষয়ে অলপ নিজকে সজাগ কৰি প্ৰস্তুত কৰোঁ মই ভাবোঁ আমি কিছুমান সমস্যাৰ পৰা আমি জটিল নোহোৱাকৈ আমি সন্মুখীন কৰিব পাৰিম মূল কথাটো হ'ল যিহেতু আজিৰ বিষয়টো মানসিক স্বাস্থ্য আৰু মানসিক স্বাস্থ্যৰ ওপৰতে আমি আলোকপাত কৰিছোঁ মানসিক স্বাস্থ্যৰ প্ৰতি আমি কোনো ধৰণৰ অন্ধবিশ্বাস বা কলংকিত মনোভাৱ নাৰাখি মানসিক স্বাস্থ্য সম্বন্ধে আমি মুকলিমূৰীয়াকৈ চৰ্চা কৰাৰ এটা পৰিৱেশ ঘৰখনত তৈয়াৰ কৰিব লাগে দ্বিতীয়তে মানসিক স্বাস্থ্য গঢ় দিয়া কথাটো একদম সৰুৰ পৰাই প্ৰথম দিনাখনৰ পৰা জন্মৰ পৰা আৰম্ভ হয় আনকি অলপ বেছি হৈ কোৱা আনকি গৰ্ভত থকা অৱস্থাও কিছুমান কথা বিশেষ বিশেষ কথাই মানসিক স্বাস্থ্যৰ ইতিবাচক উত্তৰণৰ ক্ষেত্ৰত সহায় কৰে আৰু এই গোটেইখিনি কথা নিৰ্ভৰ কৰিব আমাৰ অভিভাৱকসকলৰ ওপৰত আৰু তাৰপিছতে শিক্ষা ব্যৱস্থা আৰু শিক্ষক শিক্ষয়িত্ৰীৰ ওপৰত এই শিক্ষা ব্যৱস্থা শিক্ষক শিক্ষয়িত্ৰী এফালে আনফালে অভিভাৱক আৰু থাৰ্ড যিটো পিলাৰ হৈছে এই থাৰ্ড পিলাৰ হৈছে আমাৰ সমাজত ধৰি লওক চিকিৎসকসকল শিশু ৰোগৰ চিকিৎসকসকল মানসিক ৰোগৰ চিকিৎসকসকল আৰু দায়িত্বশীল যিখিনি নাগৰিক আছে এই তিনিটা পিলাৰত আমি যদি সাময়িকভাৱে যদি আমি কালেক্টিভলি কাম কৰোঁ আৰু যদি আমি এটা ইতিবাচক মনোভাৱেৰে আমি তেওঁলোকক এটা সুস্থ পৰিৱেশ দিব পাৰোঁ তেওঁলোকৰ অভিজ্ঞতাসমূহ যদি আমি চহকী অভিজ্ঞতা কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ এই ক্ষেত্ৰত আমি প্ৰতিজন শিশুক সৰুৰ পৰাই এক সুমানসিক স্বাস্থ্যৰ অধিকাৰী ব্যক্তি হিচাপে তৈয়াৰ কৰিব পাৰিম মই ইংৰাজীত এষাৰ কথা কৈ বোধকৰ্ম সামৰিম প্ৰথম কথা ইয়াত নেতিবাচক বা ভয় কৰিবলগীয়া বা তেনেকুৱা ধৰণৰ কথা একো নাই কিন্তু আমি যদি কথাটো ইগন'ৰ কৰোঁ অৱহেলা কৰোঁ তেতিয়াহ'লে হয়তো আমি জটিলতাৰ সন্মুখীন হ'ম ইংৰাজীত এষাৰ কথা আছে ৱাইল ইন দ্য কনষ্ট্ৰাকশ্যন অফ দ্য ব্ৰেইন দ্য গড অৰ নেচাৰ চাপ্লাইজ দ্য ৰ মেটেৰিয়েল বাট ইট ইজ দ্য নাৰ্চাৰ হুইচ এক্ট এজ এন আৰ্কিটেক্ট টু পুট দেম টুগেডাৰ জন্মগতভাৱে আমাৰ মন আৰু মানসিক স্বাস্থ্যৰ যিটো অংগ হৈছে সেইটো হৈছে মস্তিষ্ক মস্তিষ্কৰ ভিতৰত থকা স্নায়ুকোষ আৰু ইয়াৰ আন্তঃগাঁথনিয়ে আমাৰ চিন্তাধাৰা আমাৰ আৱেগ অনুভূতি ইত্যাদি ইত্যাদি যিমানবিলাক মই মনৰ কথা ক'লোঁ এইবিলাক কথা নিয়ন্ত্ৰণ কৰে আৰু তৈয়াৰ কৰাত সহায় কৰে আমাৰ মগজুটো আমি কেনেকৈ গঠন কৰিছোঁ সেই ক্ষেত্ৰত ভগৱান বা প্ৰকৃতিয়ে ৰ মেটেৰিয়েলবিলাক ছাপ্লাই দিয়ে যেনেকৈ এটা ঘৰ বান্ধিবলৈ হ'লে আমি ৰ মেটেৰিয়েল যেনেকৈ ইটা বালি শিল চিমেণ্ট আদি যোগাৰ কৰি পেলাই ঘৰটো সাজিবলৈ চেষ্টা কৰোঁ কিন্তু আৰ্কিটেক্ট বা ইঞ্জিনিয়াৰেহে সাজি দিয়ে যে এই বস্তুটো কেনেকৈ গঠন কৰিলে বা এটা ভাল সুন্দৰ মজবুত ঘৰ হ'ব ঠিক তেনেধৰণে আমি মগজুটো জন্মগতভাৱে আহৰণ কৰিছোঁ কিছুমান ৰ মেটেৰিয়েল প্ৰকৃতিগতভাৱে আহৰণ কৰিছোঁ কিন্তু সেই মগজুটোক আমি কেনেধৰণে লালন পালন কৰিম ইট ইজ এ নাৰ্চাৰ হুইচ এক্ট এজ এন আৰ্কিটেক্ট আমি মগজুটোক লালন পালন কৰিবলৈ হ'লে আমি আমাৰ পৰিৱেশ কেনেধৰণৰ সৃষ্টি কৰিম কেনেকুৱা ধৰণৰ পৰিৱেশৰ মাজত আমি শিশু কিশোৰ কিশোৰীসকলক আমি অভিজ্ঞতা লাভ কৰিবলৈ আমি তেওঁলোকক এক্সপ'জ কৰিম এই গোটেইখিনি কথাৰ ওপৰতে তেওঁলোকে কেনেকুৱা ধৰণৰ মস্তিষ্কৰ আৰু সেই মস্তিষ্কৰ অন্তৰালত থকা বিভিন্ন স্নায়ুকোষ তাৰ ৰাসায়নিক পদাৰ্থ আৰু তাৰ আন্তঃগাঁথনি কেনেকৈ সুস্থভাৱে গঠন হ'ব বিকৃতি নোহোৱাকৈ গঠন হ'ব সেইটোৰ ওপৰতে নিৰ্ভৰ কৰি এজন মানুহৰ মানসিক সুমানসিক স্বাস্থ্যৰ গঠন হ'ব আৰু লগে লগে তেওঁৰ ব্যক্তিত্ব তেওঁৰ মনস্তত্ব আৰু তেওঁৰ আচাৰ ব্যৱহাৰ সেইমতে তৈয়াৰ হ'ব গতিকে এই গোটেইখিনি কথা আৰম্ভ হ'ব ঘৰত আমাৰ সমাজৰ পৰিৱেশত আৰু মষ্ট ইম্পৰ্টেণ্টলি 6 বছৰৰ পৰা আৰম্ভ কৰিছে 18 বছৰ বয়সলৈকে স্কুলীয়া পৰিৱেশত
আৰু শিক্ষক শিক্ষয়িত্ৰীৰ তত্ত্বাৱধানত গতিকে আহক আমি সকলোৱে মিলিজুলি কালেক্টিভলি অভিভাৱক শিক্ষক আৰু শিক্ষা জগত মিলি আমি আমাৰ প্ৰজন্মৰ কাৰণে সুমানসিক স্বাস্থ্যৰ এক বাতাবৰণ তৈয়াৰ কৰোঁ যাতে প্ৰজন্ম যেতিয়া ডাঙৰ হ'ব তেওঁলোকে এখন সুন্দৰ পৃথিৱীৰ উপভোগ কৰিবলৈ সুবিধা পায় ধন্যবাদ দৰ্শকসকল নিশ্চয় উপকৃত হৈছে ছাৰৰ এইখিনি কথাই আপোনালোকক নিশ্চয় হেৰি জীৱন গঢ়াৰ পথ প্ৰশস্ত কৰিছে কাৰণ অনুষ্ঠানটোৰ যোগেদি আপোনালোকক এই মেছেজ দিয়া এই বাৰ্তা প্ৰেৰণৰ মোৰ লক্ষ্য আছিল ছাৰৰ যোগেদি আমি সকলোৱে উপকৃত হৈছোঁ আজি এনেকুৱা লাগিছে যে ছাৰৰ ওচৰত মই স্বাস্থ্য বিভাগত অধ্যয়ন কৰিবলৈ আহিছোঁ ইমানখিনি কথা জানিলোঁ খুব ভাল লাগিছে ছাৰ আপোনাক পাই থাকিম বুলি পুনৰ আপোনাক পোৱাৰ আশা ৰাখিছোঁ গতিকে সমাজখন সুচাৰুৰূপে পৰিচালনা কৰিবলৈ সমাজখন ভাল ভালভাৱে আমি জীয়াই থাকিবলৈ হ'লে আমি কেনেকুৱা ধৰণে থাকিব লাগিব ছাৰৰ পৰা সেইখিনি আমি পালোঁ আমি বহুত উপকৃত হৈছোঁ দৰ্শকসকল আপোনালোকে কেনেকুৱা পালে অনুষ্ঠানটো নিজৰ মতামত জনাব আৰু আজি অনুষ্ঠানটো সামৰিব সময় হৈছে অনুষ্ঠানটোৰ পৰা আমি সামৰণি মাৰিছোঁ নমস্কাৰ।